এই যে 70 লাখ টাকা, তো দীনা বিয়াৰ যৌতুক বুলি ভাবি লওঁ নেকি? আমাৰ বিয়া এতিয়া কেতিয়া হয় ভগৱানেহে জানে, সেইবাবে ভাবিছোঁ এইটো মাহতে ভণ্টিৰ বিয়াখন পাতি দিম। কি ইমানো ইৰিটেট কৰাটো আমাৰ ভুল হৈছে বাবা, নহ'লে হাতৰ কুঠাৰ নিজৰ ভৰিত মাৰিব লাগিব বাবা। উপভোগ কৰক আজি নিশা 8 বজাত।